নমস্কাৰ প্ৰিয় শিক্ষকসকল আজি আপোনালোকক এনআইএছৰ অন্তৰ্গত ডিএলএড পাঠ্যক্ৰমৰ 510 নং পাঠ্যপুথিৰ খণ্ড 2 গুট 5 উচ্চ প্ৰাথমিক স্তৰত বিজ্ঞান শিক্ষাৰ পৰিকল্পনা আৰু পৰিচালনা এই পাঠটিলৈ স্বাগতম জনাইছো এই পাঠটিৰ এটা অংশ হৈছে উচ্চ প্ৰাথমিক স্তৰত বিজ্ঞান বিষয়ৰ পাঠ্যক্ৰমৰ পৰিকল্পনা আজি আমি এই বিষয়ে কিছু আলোচনা কৰিম বিষয় সম্পৰ্কে আলোচনা কৰিবলৈ যোৱাৰ আগতে আমি সহজে জানিব লাগিব যে পৰিকল্পনা বা যোজনা কি পৰিকল্পনা হৈছে কোনো লক্ষ্যত উপস্থিত হ'বৰ বাবে কৰিবলগীয়া কাৰ্যবিধিৰ সম্পৰ্কে আগতীয়াকৈ বিশেষভাৱে পূৰ্ব চিন্তা বা ধাৰণাৰ প্ৰক্ৰিয়া পৰিকল্পনা বা যোজনা শিক্ষণ প্ৰক্ৰিয়াৰ বাবে অতি প্ৰয়োজনীয় এজন নতুন শিক্ষকৰ বাবেও বা এজন শিক্ষকে নতুন এটা শ্ৰেণীত প্ৰৱেশৰ আগমুহূৰ্তত হয়তো ভাবে যে আজি কি পঢ়াম বা কেনেদৰে পঢ়াম এই সকলো হৈছে পৰিকল্পনাৰ অন্তৰ্গত শিক্ষণ প্ৰক্ৰিয়াৰ উপাদান হৈছে পাঠ্যক্ৰম পাঠ্যক্ৰম কি আৰু বিজ্ঞান বিষয়ত পাঠ্যক্ৰমৰ যোজনা পাঠ্যক্ৰম হৈছে শিক্ষক আৰু শিক্ষাৰ্থীৰ মাজত শিক্ষণ প্ৰক্ৰিয়াৰ মূল মাধ্যম ই শিক্ষক আৰু শিক্ষাৰ্থীৰ মাজত সংযোগ স্থাপন কৰে পাঠ্যক্ৰমৰ ইংৰাজী অনুবাদ কাৰিকুলাম শব্দটো লেটিন ভাষাৰ কাৰি শব্দৰ পৰা উৎপত্তি হৈছে কাৰি শব্দ অৰ্থ ৰেচিকোৰ্চ অৰ্থাৎ লক্ষ্যত উপস্থিত হ'বলৈ দৌৰা বা যোগাযোগৰ এক প্ৰচেষ্টা সাধাৰণভাৱে পাঠ্যক্ৰমৰ অৰ্থ হৈছে পাঠৰ লগত থকা বিষয়বস্তুৰ সমষ্টি যাক শিক্ষাখণ্ডত শিক্ষকসকলে শিক্ষা দি থাকিবৰ কাৰণে কৰা এটা ব্যৱস্থা আৰু ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত নিৰ্দিষ্ট লক্ষ্যত উপনীত হ'বলৈ তৈয়াৰ কৰা এক ব্যৱস্থা বহল অৰ্থত পাঠ্যক্ৰম মানে কোনো শৈক্ষিক অনুষ্ঠানৰ দ্বাৰা শিকোৱা বিষয় আৰু সামগ্ৰীসূচী বুলিও বুজা যায় যদিও নিৰ্দিষ্ট কিছুমান বিষয় শিক্ষণৰ বাবে তালিকাভুক্ত হয় কিন্তু লগতে শিক্ষণৰ অভিজ্ঞতা কৌশল শিক্ষাৰ্থীৰ সামৰ্থ্যতাও শিক্ষণৰ বাবে আশা কৰা হয় পাঠ্যক্ৰম হৈছে শিক্ষা অনুষ্ঠানৰ কেন্দ্ৰীয় সংযোগ ব্যৱস্থা কেৱল শিক্ষানুষ্ঠান এখনত নহয় সমগ্ৰ শিক্ষাখণ্ডতে পাঠ্যক্ৰম হৈছে প্ৰয়োজনীয় মূল কেন্দ্ৰীয় বিন্দু শিক্ষাৰ স্তৰ অনুযায়ী ক্ৰমে পাঠ্যক্ৰমৰ বিভূচি ভিন্ন হয় শিক্ষাখণ্ডত পাঠ্যক্ৰমৰ গুৰুত্বপূৰ্ণ স্থিতি কিয়নো পাঠ্যক্ৰমে শিক্ষকক গুণগত শিক্ষা আৰু উপযুক্ত প্ৰভাৱী ফলাফলৰ বাবে শিক্ষা প্ৰদানত সহায় কৰে কোনো এটা স্তৰ বা শ্ৰেণীৰ পাঠ্যক্ৰমৰ সমষ্টিয়ে মান লক্ষ্য আৰু শিক্ষণৰ ফলাফল নিৰ্ণয় কৰে যাৰ দ্বাৰা শিক্ষকে বিচাৰ কৰিব পাৰে যে শিক্ষাৰ্থী এজন পৰৱৰ্তী শ্ৰেণীলৈ উত্তীৰ্ণ হ'ব পাৰিব নে নোৱাৰে বিজ্ঞানৰ প্ৰকৃতিৰ তিনিটা নীতি হৈছে জ্ঞানৰ পুঞ্জীভূতৰ ব্যৱস্থিত ৰূপ অনুসন্ধানৰ বাবে বৈজ্ঞানিক পদ্ধতি আৰু বিজ্ঞানসন্মত দৃষ্টিভংগী এই তিনিওটা হৈছে বিজ্ঞানৰ প্ৰকৃতিৰ নীতি আৰু এই নীতিৰ ওপৰত ভিত্তি কৰি বিজ্ঞানৰ পাঠ্যক্ৰমৰ পৰিকল্পনা কৰা হয় আনহাতে পাঠ্যক্ৰমৰ অন্তৰ্গত তিনিটা উপাদান হৈছে প্ৰথমে হৈছে পাঠ্যসূচী পাঠ্যসূচী হৈছে জ্ঞানৰ এক ৰূপ যাৰ দ্বাৰা লেনদেন কৰিব পাৰি পাঠ্যসূচীৰ সমান্তৰালকৈ পাঠ্য তালিকা বা পাঠ্যক্ৰম ধৰা হয় বৈজ্ঞানিক জ্ঞানৰ ৰূপক সত্য ধাৰণা সাধাৰণীকৰণ তত্ত্ব মতবাদ সূত্ৰ এই শ্ৰেণীসমূহত বিভাজন কৰিব পাৰি দ্বিতীয়তে উৎপাদন শিক্ষাৰ্থীৰ বাবে পাঠ্যক্ৰমৰ দ্বাৰা লক্ষ্যত উপনীত হ'বলৈ চেষ্টা কৰা হয় নিৰ্ধাৰিত উদ্দেশ্য অনুসৰি পাঠ্যসূচীৰ বিকাশ আৰু অভ্যাস কৰা হয় আৰু তাৰ ভিত্তিত ফলাফল নিৰ্ণয় হয় এইদৰে পাঠ্যসূচী অনুযায়ী পদ্ধতিগত বা ব্যৱস্থিত অধ্যয়নৰ উৎপাদন হয় অৰ্থাৎ উৎপাদনৰ দ্বাৰা জ্ঞান আহৰণ কৰা হয় যেনে নিৰীক্ষণ বৰ্গীকৰণ সংখ্যা সম্বন্ধ জোখমাখ ভৱিষ্যতবাণী বা নিৰ্দেশনা ইত্যাদি আৰু কিছুমান হৈছে পৰিচালনা সংযোগ যুক্তিসন্মত ব্যাখ্যা পৰিকল্পনা চলকৰ চিনাক্তকৰণ আৰু নিয়ন্ত্ৰণ পৰীক্ষণ ইত্যাদি এয়াও হৈছে উৎপাদন বা উৎপাদনৰ দ্বাৰা জ্ঞান আহৰণ কৰাৰ কৌশল তৃতীয়তে হৈছে প্ৰক্ৰিয়া শিক্ষকে শিক্ষাৰ লক্ষ্যৰ আধাৰত সচেতনকৈ নিজৰ ভূমিকা চিন্তা কৰে
আৰু কাৰ্যবিধিৰ প্ৰস্তাৱ কৰে। শিক্ষাৰ্থীৰ আৱশ্যকতা অনুযায়ী কাৰ্যবিধিৰ সংশোধন কৰে। শিক্ষাৰ্থীৰ মাজত কাৰ্যৰ প্ৰদৰ্শন, চিন্তা, উৎসাহবাণী আদি প্ৰদৰ্শন কৰে। শিক্ষকে একেৰাহে প্ৰক্ৰিয়াৰ মূল্যাংকন কৰে আৰু ফলাফল কি হ'ব জানিব পাৰে। গতিকে পাঠ্যক্ৰমৰ অন্তৰ্গত তিনিটা উপাদান পাঠ্যসূচী, উৎপাদন আৰু প্ৰক্ৰিয়া, এই তিনিওটা প্ৰয়োজনীয় উপাদান। এতিয়া আমি আহিম যে পাঠ্যক্ৰম আৰু পাঠ্যতালিকা, যিহেতু এই দুয়োটা দেখাত ক'ব গ'লে একে, কিন্তু ইয়াৰো ভিন্নতা থাকে। গতিকে পাঠ্যক্ৰম হৈছে শৈক্ষিক অনুষ্ঠানৰ বাবে প্ৰস্তাৱিত সমগ্ৰ পাঠ্যসূচী। আনহাতে পাঠ্যতালিকা হৈছে কোনো এটা শ্ৰেণীত শিকাবলগীয়া বিষয়ৰ অন্তৰ্গত আটাইবোৰ ধাৰণাৰ তালিকা। পাঠ্যক্ৰমৰ ইংৰাজী কাৰিকুলাম শব্দৰ উৎপত্তি হৈছে লেটিন ভাষাৰ পৰা। আনহাতে পাঠ্যতালিকাৰ ইংৰাজী চিলেবাছ শব্দৰ উৎপত্তি হৈছে গ্ৰীক ভাষাৰ পৰা। ৰাজ্যিক, জিলাভিত্তিক, অনুষ্ঠানভিত্তিক ইত্যাদিৰ ভিত্তিত পাঠ্যক্ৰম প্ৰস্তুত কৰা হয়। আৰু এই পাঠ্যক্ৰম সমগ্ৰ শিক্ষা ব্যৱস্থাৰ বাবে, মানে সমগ্ৰ ৰাজ্যিক ভিত্তিক বা জিলাভিত্তিক শিক্ষা ব্যৱস্থাৰ বাবে পাঠ্যক্ৰম প্ৰস্তুত কৰা হয়। আনহাতে পাঠ্যতালিকা হৈছে শ্ৰেণীত ব্যক্তিগত শিক্ষকে বা পৰীক্ষা সমিতিয়ে পাঠ্যতালিকা প্ৰস্তুত কৰে। চতুৰ্থতে, পাঠ্যক্ৰম শিকন শিক্ষণ প্ৰক্ৰিয়াত সহজে খাপ নাখায়, কিন্তু পাঠ্যতালিকা সহজে শিকন শিক্ষণ প্ৰক্ৰিয়াত খাপ খাই পৰে। পাঠ্যক্ৰম হৈছে নিৰ্দেশনাত্মক, আনহাতে পাঠ্যতালিকা হৈছে বৰ্ণনাত্মক। পাঠ্যক্ৰম শিক্ষাৰ্থীৰ বাবে সুলভ নহয়, কিন্তু পাঠ্যতালিকা শিক্ষাৰ্থীৰ বাবে সুলভ হয়। পাঠ্যক্ৰমৰ ক্ষেত্ৰ হৈছে ব্যাপক, কিন্তু পাঠ্যতালিকাৰ ক্ষেত্ৰ হৈছে সংকীৰ্ণ। পাঠ্যক্ৰমৰ সময়সীমা দীৰ্ঘ, যিহেতু সমগ্ৰ পাঠ্যক্ৰম বা বিষয়ৰ শিক্ষণৰ মুঠ সীমা, গতিকে এয়া হৈছে দীৰ্ঘ। আনহাতে যদি পাঠ্যতালিকাৰ সময়সীমা কম আৰু নিৰ্দিষ্ট, সাধাৰণতে এবছৰ, তদুপৰি পাঠ্যক্ৰম সকলো শিক্ষকৰ বাবে একেই, কিন্তু পাঠ্যতালিকাৰ শিক্ষকভেদে ইয়াৰ ভিন্নতা দেখা যায়। পাঠ্যক্ৰমৰ দ্বাৰা উদ্দেশ্য নিৰ্দেশনা কৰা হয়, সেয়েই নিৰ্দেশনাত্মক। আনহাতে পাঠ্যতালিকাত কেনেদৰে নিৰ্দেশনাবোৰ আহৰণ কৰিব পাৰি সেয়া বৰ্ণনা কৰা হয়, সেয়ে ই বৰ্ণনাত্মক। মুঠতে পাঠ্যক্ৰম হৈছে এক সম্পূৰ্ণ ব্যৱস্থা আৰু পাঠ্যতালিকা হৈছে পাঠ্যক্ৰমৰ এক অংশ। এতিয়া আমি আহিছোঁ পাঠ্যক্ৰম আৰু নিৰ্দেশনা মানে কি। আমি ইতিমধ্যে জানিছোঁ যে পাঠ্যক্ৰম হৈছে সম্পূৰ্ণ ব্যৱস্থা বা সমগ্ৰ শিক্ষা ব্যৱস্থা। গতিকে পাঠ্যক্ৰমত শিক্ষণৰ লক্ষ্য ধ্যান দিয়া হয়, কিয়নো লক্ষ্যবিলাক নিৰ্ধাৰণ কৰা হয়। আনহাতে নিৰ্দেশনাৰ দ্বাৰা শিক্ষকে শিক্ষাৰ্থীক লক্ষ্যত উপনীত হ'বলৈ সহায় কৰে। নিৰ্দেশনা হৈছে শিক্ষাৰ্থীৰ শিকণৰ বাবে এক পদ্ধতি বা পথ। আক্ষৰিক সংজ্ঞা মতে শিক্ষাত পাঠ্যক্ৰম হৈছে বিভিন্ন ধৰণৰ শিক্ষানুষ্ঠান, যেনে বিদ্যালয়, মহাবিদ্যালয়, বিশ্ববিদ্যালয় আদিত আগবঢ়োৱা বিভিন্ন ধৰণৰ শ্ৰেণী, বিষয় আদিৰ সমগ্ৰ গোট। নিৰ্দেশনা হৈছে শিক্ষণ প্ৰক্ৰিয়াৰ বুনিয়াদী দৃষ্টিকোণ। শিক্ষাৰ্থীৰ নিজৰ সম্বন্ধীয় ক্ষেত্ৰত ক্ৰমিক শিক্ষণত পথ প্ৰদৰ্শক ৰূপে সহায় কৰিবলৈ নিৰ্দেশনাৰ সৃষ্টি হয়। পাঠ্যক্ৰম হৈছে শিক্ষাৰ্থীক নিৰ্ধাৰিত লক্ষ্যত উপনীত হ'বলৈ পাঠ্যসূচী বা সমলসমূহ ক্ৰমে পঢ়োৱা প্ৰক্ৰিয়া। আনহাতেদি নিৰ্দেশনা হৈছে বিস্তৃত যোজনা বা পৰিকল্পনা, য'ত পাঠ্যসূচী কেনেদৰে শিকন কৰি ৰূপায়ণ কৰিব পাৰে তাৰ নিৰ্দেশ কৰা হয়। পাঠ্যক্ৰমত যি শিকোৱা হয় তাৰ ভিত্তিত প্ৰশ্নৰ উত্তৰ পোৱা যায়। ৰাজ্যিক শিক্ষা পৰিষদে নীতি, আইন, বিধান, আদেশ আদি প্ৰভাৱৰ দ্বাৰা পাঠ্যক্ৰম প্ৰস্তুতকৰণ কৰে। আনহাতেদি নিৰ্দেশনাই প্ৰশ্নৰ উত্তৰ কেনেকৈ পোৱা যায় সেয়া নিৰ্দেশ কৰে। বিদ্যালয় স্থাপনৰ বাবে এক বহল পৰিসৰৰ শিক্ষাৰ্থীৰ অভিজ্ঞতাৰে পাঠ্যক্ৰম গঠিত হয়। আনহাতেদি নিৰ্দেশনাই শিক্ষাৰ্থীৰ অভিজ্ঞতাৰ বিতৰণৰ বাবে নিৰ্দেশ কৰে, আৰু বিশেষকৈ নিৰ্দেশক আৰু শিক্ষাৰ্থীৰ মাজত পৰিকল্পিতভাৱে বিনিময় যোগাযোগৰ আশাপথ শিক্ষণৰ ফলাফল নিৰ্দেশনাৰ দ্বাৰা হয়তো অনুভৱ কৰিব পাৰি। গতিকে পাঠ্যক্ৰম আৰু পাঠ্যতালিকা, পাঠ্যক্ৰম আৰু নিৰ্দেশনা, ইয়াৰ ভিন্নতা অনুযায়ী বিজ্ঞান শিক্ষাৰ পাঠ্যক্ৰম, পাঠ্যক্ৰম আৰু পাঠ্যতালিকা, পাঠ্যক্ৰম আৰু নিৰ্দেশনা, ইয়াৰ ভিত্তিত বিজ্ঞান শিক্ষাৰ পাঠ্যক্ৰম বা পাঠ্যক্ৰম কেনেদৰে পৰিচালনা কৰা হ'ব ইয়াৰ পৰিকল্পনা কৰা হয়। বিজ্ঞান শিক্ষাৰ লক্ষ্য হৈছে
যিকোনো স্তৰত বিজ্ঞান শিক্ষাৰ লক্ষ্য এনেদৰে বিভক্ত হয় যে অনুসন্ধানৰ কৌশল বিকাশ, পৃথিৱীৰ বিভিন্ন প্ৰাকৃতিক ঘটনা পৰিঘটনাৰ তদন্ত আৰু বোধ কৰা, বৈজ্ঞানিক অনুসন্ধানৰ প্ৰক্ৰিয়া, তদন্তৰ বাবে উত্থাপিত প্ৰশ্ন, প্ৰয়োগিক বিদ্যাৰ ৰূপাংকন, সমস্যাৰ সমাধান, প্ৰমাণৰ বিশ্লেষণ আদি বুজি পোৱা আৰু উপযুক্ত প্ৰয়োগ বা ব্যৱহাৰ কৰিব সমৰ্থ হ'ব লাগে। আৰু তাৰ বাবে অনুসন্ধানৰ কৌশল বিকাশ হৈছে বিজ্ঞানৰ এক লক্ষ্য। বিজ্ঞান শিক্ষা প্ৰদানৰ আন এক লক্ষ্য হৈছে যোগাত্মক দৃষ্টিভংগী, যাৰ দ্বাৰা বিজ্ঞান, প্ৰয়োগিক বিদ্যা, সমাজৰ মাজত সম্বন্ধ আৰু যোগাযোগ বুজিব পৰা। বিজ্ঞান শিক্ষাৰ আন এক লক্ষ্য হৈছে পৃথিৱীৰ জৈৱিক আৰু পদাৰ্থৰ দৃষ্টিকোণ সম্বন্ধে বৈজ্ঞানিক জ্ঞানৰ আহৰণ, যাৰ দ্বাৰা জীৱন, ভৌতিক, অন্তৰীক্ষ, পৃথিৱী বিজ্ঞানৰ একত্ৰিত ধাৰণা আৰু সত্য বুজিব পৰা হয়। বিজ্ঞান হৈছে সুসংগঠিত এক পথ, যাৰ দ্বাৰা প্ৰমাণ আৰু যুক্তিৰ ব্যৱহাৰ কৰি কোনো প্ৰাকৃতিক পৰিঘটনা বুজি পোৱাত সুবিধা হয়। বিজ্ঞান হৈছে বৈজ্ঞানিকৰ দ্বাৰা নিৰ্মিত জ্ঞানৰ ৰূপ। বিষয় হিচাপে বিজ্ঞানৰ লক্ষ্য তিনিটা হৈছে, প্ৰথমে প্ৰাকৃতিক পৃথিৱীৰ পৰিঘটনাৰ তদন্ত আৰু বুজিব পৰা হোৱা, প্ৰাকৃতিক পৃথিৱীৰ পৰিঘটনাৰ যুক্তি আৰু প্ৰমাণেৰে ব্যাখ্যা কৰিব পৰা হোৱা, তৃতীয়তে ব্যাখ্যাৰ ব্যৱহাৰৰ যোগেদি ভৱিষ্যতৰ নিৰ্দেশনা কৰিবলৈ প্ৰস্তুত হোৱা আৰু সাজু হোৱা। এই তিনিটা লক্ষ্য হৈছে বিজ্ঞান বিষয়ৰ শিকণৰ, বিজ্ঞান বিষয়ৰ শিকণৰ হয়তো এই তিনিওটা হৈছে প্ৰয়োজনীয় লক্ষ্য। গতিকে বিজ্ঞানৰ শিক্ষক এজনে এই লক্ষ্য অনুযায়ী মন কৰা উচিত যে লক্ষ্য অনুযায়ী শিক্ষাৰ্থীসকলে সকলো উপাদানৰ অভিজ্ঞতা পোৱাকৈ পাঠ্যক্ৰম গঠন হৈছেনে নাই সেয়া মন কৰিব লাগে। শ্ৰেণীৰ পাঠ্যক্ৰমৰ পাঠ্যসূচীসমূহ শিকণৰ দায়িত্বৰ মুখ্য ভূমিকা শিক্ষকে পালন কৰে। গতিকে শিক্ষকে নিজ অভিজ্ঞতা, জ্ঞান, গুণ আদিৰ সহায়ত পাঠ্যক্ৰমৰ প্ৰভাৱ বিস্তাৰ আৰু বিকশিত কৰে। ইয়াৰ বাবে সময়, যত্নেৰে পৰিকল্পনা আৰু প্ৰকাশৰ প্ৰয়োজন। বিদ্যালয়ৰ যোগেদি পাঠ্যক্ৰমৰ অন্তৰ্গত বিজ্ঞানৰ উদ্দেশ্য আৰু প্ৰকৃতিৰ বুজ লোৱা হয়, ফলত বিজ্ঞানৰ যোজনা বা পৰিকল্পনা আৰু শিকণ প্ৰক্ৰিয়াৰ এক সমন্বয় দৃষ্টিকোণ শিক্ষকৰ দ্বাৰা বিকাশ কৰা হয় বা শিক্ষকে এই বিকাশৰ বাবে মন কৰিব লাগে। শিকণ সামগ্ৰী আৰু দৃষ্টিকোণৰ মূল্যাংকনৰ সুবিধাও পোৱা হৈছেনে নাই সেয়াও শিক্ষকে মন কৰা উচিত। প্ৰাথমিক স্তৰত বিজ্ঞানৰ ধাৰণা কেনেকুৱা হ'ব লাগে? প্ৰাথমিক স্তৰত শিক্ষাৰ্থীসকলৰ বিজ্ঞান শিক্ষাৰ জ্ঞান দিবৰ বাবে পাঠ্যক্ৰমৰ যোজনা বনোৱা হয় বা পৰিকল্পনা কৰা হয়। এই স্তৰৰ শিক্ষাৰ্থীয়ে 9বিধ বিজ্ঞানৰ ধাৰণা আহৰণ কৰা আৰু বুজি লোৱা উচিত। আৰু সেই 9বিধ বিজ্ঞানৰ ধাৰণাৰ শিক্ষাৰ্থীয়ে পোৱাকৈ প্ৰাথমিক স্তৰত পাঠ্যক্ৰম প্ৰস্তুত কৰা হয়। 9বিধ বিজ্ঞানৰ ধাৰণা হৈছে সংগঠন বা সংস্থা, কাৰক আৰু ফলাফল, প্ৰণালী বা ব্যৱস্থা, আৰ্হি, মাপনি, আকৃতি আৰু ক্ৰিয়া, পৰিৱৰ্তন, প্ৰকাৰ আৰু বৈচিত্ৰতা। এই 9বিধ বৈজ্ঞানিক পাঠ্যক্ৰমৰ ধাৰণাৰ বাবে প্ৰথমটো হৈছে সংগঠন বা সংস্থা, অৰ্থাৎ বৈজ্ঞানিকে প্ৰকৃতিৰ বিভিন্ন ঘটনা ব্যৱস্থিত আৰু বৰ্গীকৰণৰ যোগেদি বিজ্ঞানৰ অধ্যয়ন পৰিচালনা আৰু গঠনাত্মক কৰিছে, যেনে এককোষী আৰু বহুকোষী জীৱ, মেৰুদণ্ডী আৰু অমেৰুদণ্ডী প্ৰাণী, উদ্ভিদ আৰু প্ৰাণী, অণু আৰু পৰমাণু, মৌল অমৌল, জলীয় আৰু গেছীয় ইত্যাদি। এয়া হৈছে চাৰিত্ৰিক বৈশিষ্ট্য অনুযায়ী কৰা বৰ্গীকৰণ প্ৰক্ৰিয়া বা বৰ্গীকৰণৰ ভিত্তিত আমি মেৰুদণ্ডী আৰু অমেৰুদণ্ডী প্ৰাণী আমি চিনাক্তকৰণ কৰিব পাৰোঁ, উদ্ভিদ আৰু কোনটো প্ৰাণী হয় সেয়া আমি চিনাক্ত কৰিব পাৰোঁ ইত্যাদি। বৈজ্ঞানিকে বিভিন্ন চাৰিত্ৰিক বৈশিষ্ট্য আৰু ধৰ্ম আদিৰ ভিত্তিত অনুক্ৰমে বিভিন্ন বস্তুৰ জীৱৰ শ্ৰেণী বিভাজন কৰি সংগঠন কৰিছে। শিক্ষকে সংগঠনৰ ধাৰণা দিবলৈ প্ৰাথমিক স্তৰৰ শিক্ষাৰ্থীক গছৰ পাত, শিল, ফুল আদি দি বৈশিষ্ট্য অনুযায়ী সেয়া চিনাকি কৰোৱাব লাগে, যাৰ দ্বাৰা শিক্ষাৰ্থীয়ে চিনাক্তকৰণ কৰিবলৈ শিকে আৰু শিক্ষকেও উপযুক্ত শিকণ, অৰ্থাৎ চিনাক্তকৰণৰ বাবে দিয়া উপযুক্ত শিকণ প্ৰদান কৰিব পাৰে। উচ্চ প্ৰাথমিক স্তৰৰ শিক্ষাৰ্থীক বিভিন্ন ফলৰ বৈশিষ্ট্য অনুযায়ী বৰ্গীকৰণ কৰিব দিব লাগে
আৰু হিহতৰ সেই বৰ্গীকৰণৰ হৈতে বৈজ্ঞানিকৰ দ্বাৰা বিবহিতৰ তুলনা কৰি বুজিব দিয়া উচিত। দ্বিতীয়তে বা দ্বিতীয়বিধ ধাৰণা হৈছে কাৰক আৰু ফলাফল। বিজ্ঞানৰ মতে কাৰকৰ অবিহনে ফলাফল নহয় আৰু প্ৰকৃতিৰ স্পষ্টীকৰণ হৈছে যে বিজ্ঞানৰ মূল কাৰ্যবিধি। বিজ্ঞানে প্ৰকৃতিৰ বিভিন্ন পৰিঘটনা বুজিবলৈ আৰু স্পষ্টীকৰণ বিচাৰে, যেনে উদ্ভিদৰ বৃদ্ধি, বৰষুণ বা উদ্ভিদৰ বৃদ্ধি কিদৰে হয়, বৰষুণ কেনেকৈ হয়, ৰামধেনু হাতোটা ৰং ইত্যাদি প্ৰকৃতিৰ অস্বাভাৱিক ঘটনা নহয়। বিজ্ঞানে এই প্ৰতিটো কাৰ্যৰ বা পৰিঘটনাৰ কাৰক আৰু উপযুক্ত যুক্তি বিচাৰি উলিয়াইছে। তৃতীয়তে প্ৰণালী বা ব্যৱস্থা। প্ৰণালী হৈছে কোনো যোজনা বা আঁচনিৰ বাবে ক্ৰমান্বয়ে সজোৱা বিভিন্ন অংশৰে সম্পূৰ্ণ ৰূপ। বিজ্ঞানৰ প্ৰণালীত পদাৰ্থ, শক্তি, তথ্য যুক্ত থাকে যি সংজ্ঞাবদ্ধ পথেৰে পৰিচালিত হয়। সময়ৰ তাগিদাত স্থানান্তৰিত হোৱা পদাৰ্থ, শক্তি, তথ্যৰ সংখ্যাও সলনি হ'ব পাৰে। শিক্ষাৰ্থীয়ে বিভিন্ন বস্তুৰ বিভিন্ন অংশৰ পৰিৱৰ্তনৰ লক্ষ্য ৰাখি প্ৰণালী বুজিবলৈ চেষ্টা কৰে। উদাহৰণস্বৰূপে শিক্ষাৰ্থীয়ে একুৰিয়ামত থকা মাছৰ গতিবিধি আৰু সংযোগ নিৰীক্ষণ কৰিছে। ইয়াৰ দ্বাৰা শিক্ষাৰ্থীজনীয়ে মাছৰ গতিবিধিৰ সম্পৰ্কে বা কেনেদৰে সংযোগ স্থাপন কৰে সেয়া এক প্ৰণালী হিচাপে বা ব্যৱস্থা ৰূপ হিচাপে মনত ৰাখিবলৈ চেষ্টা কৰিছে। সেয়া হৈছে শিক্ষাৰ্থীৰ শিকন। বৈজ্ঞানিক বা বিজ্ঞানৰ ধাৰণা দিবৰ বাবে চতুৰ্থটি ধাৰণা হৈছে আৰ্হি। কোনো এটা বস্তু প্ৰতিনিধিত্ব কৰিবলৈ, বুজাবলৈ বস্তুৰ সৃষ্টি বা প্ৰস্তুত কৰা হয়, যাক আৰ্হি বুলি কোৱা হয়। সৰু সৰু শিশুৰ বা সৰু সৰু ছাত্ৰ ছাত্ৰীৰ বাবে এয়া এক কঠিন ধাৰণা। প্ৰাথমিক স্তৰত শিক্ষাৰ্থী এজনক যদি আমি মাটিৰে আম এটা নিৰ্মাণ কৰিব দিয়া হ'ল আৰু প্ৰকৃত আমৰ লগত তুলনা কৰিব দিয়া হ'ল, ইয়াত হৈছে মাটিৰ আমটো হৈছে আৰ্হি, যাৰ দ্বাৰা শিক্ষাৰ্থীজনে আমৰ আকৃতি সম্পৰ্কে জ্ঞান লাভ কৰিব। উচ্চ প্ৰাথমিক স্তৰৰ শিক্ষাৰ্থীক অণুবীক্ষণ যন্ত্ৰত কোষৰ শ্লাইড এখন চাবলৈ দিয়া হ'ল। শিক্ষাৰ্থীজনে নিজে চাই লৈ কোষৰ ছবিসমূহ অংকন কৰিব। শ্লাইডখন হৈছে আৰ্হি। তেওঁ শ্লাইডখন চাই অণুবীক্ষণ যন্ত্ৰত শ্লাইডখন চাই তাত থকা কোষৰ বিভিন্ন অংশসমূহ বা অংশসমূহ নিৰীক্ষণ কৰিবলৈ শিকিব আৰু মনত ৰাখিবলৈ চেষ্টা কৰিব আৰু তাৰপিছত তেওঁ ছবিখন অংকন কৰিব। গতিকে এই আৰ্হি হৈছে বিজ্ঞান শিক্ষণৰ বা বিজ্ঞানৰ কিছুমান চকুৰে নেদেখা বস্তু অণুবীক্ষণ যন্ত্ৰত চাবলৈ শিকা এক কৌশল। আগ্নেয়গিৰি উদগিৰণৰ ফলত কেনেদৰে ভূমিকম্প হয় সেয়াও আৰ্হি প্ৰস্তুত কৰি প্ৰদৰ্শন কৰিব পাৰি, যাৰ দ্বাৰা শিক্ষাৰ্থীয়ে শিক্ষণ লাভ কৰে আৰু ইয়াৰ দ্বাৰা সজাগতাও সৃষ্টি কৰিব পৰা যায়। আন এটি ধাৰণা হৈছে মাপনি। মাপনি ধাৰণাও শিক্ষাৰ্থীক দিয়া প্ৰয়োজন। মাপনি ধাৰণাৰ দ্বাৰা জোখমাখ আৰু সংখ্যাৰ জ্ঞান দিয়া হয়। শিক্ষাৰ্থীয়ে উচ্চতা, ওজনৰ হিচাপ কৰিব পাৰে। শ্ৰেণীকোঠাত নিজৰ সহপাঠীৰ উচ্চতা, ওজন জুখি মাপনিৰ ধাৰণা প্ৰদৰ্শন কৰিব পাৰে। লগতে সিহঁতে বা শিক্ষাৰ্থীয়ে গৰম আৰু শীতল পানীৰ উষ্ণতাৰ মাপ ল'ব পাৰে। বেছি গৰম পানী এগিলাচ পি খাবলৈ অসুবিধা হ'লে কিমান পৰিমাণৰ শীতল পানী মিহলাব সেয়াও সিহঁতে নিজেই নিশ্চিত কৰিব পাৰে। আন এটি উদাহৰণ হৈছে শিক্ষাৰ্থীয়ে থাৰ্মোমিটাৰ, মাপনি, ওজন জোখা যন্ত্ৰ আদিৰ সহায়তো বিভিন্ন ধৰণৰ বস্তুৰ বিভিন্ন মাপৰ ভিন্নতা বুজিব পাৰে আৰু ধাৰণাৰ ভিত্তিত নিজেই মাপ ল'ব পাৰে। তাৰপিছত আমি আহিছোঁ আকৃতি আৰু ক্ৰিয়া। এই ধাৰণাৰ ফলত ইন্দ্ৰিয়ৰ সহায়ত দেখি, শুনি, সোৱাদ লৈ, শব্দৰে অনুভৱ কৰি, জীৱ বা বস্তু লক্ষ্য কৰি আৰু সিহঁতৰ দ্বাৰা কাৰ্যৰ মাজত এক সম্বন্ধ চিনাক্তকৰণ বা দেখিবলৈ পোৱা যায়। শিক্ষাৰ্থীয়ে সিহঁতৰ চৌদিশে বিভিন্ন বস্তুৰ পাৰ্থক্য নিৰীক্ষণ আৰু বিশ্লেষণ কৰিব পাৰে, লগতে সেই বস্তুক বিভিন্ন কাৰ্যৰ সৈতে সম্বন্ধীয় কৰিবৰ চেষ্টা কৰে। উদাহৰণস্বৰূপে উদ্ভিদ বা মানুহৰ বিভিন্ন অংশৰ কাৰ্য বিভিন্ন হয়। পৰিৱৰ্তন, পৃথিৱীৰ প্ৰাকৃতিকতা একেৰাহে পৰিৱৰ্তন হৈ আছে। কিছুমান হয়তো খৰকৈ আৰু সহজে নিৰীক্ষণ কৰিব পাৰি, কিছুমান হয়তো লাহেকৈ আৰু সহজে চকুত নপৰে। ইয়াৰ বাবে হয়তো মাহ, বছৰ বা ততোধিক সময়ৰ প্ৰয়োজন হ'ব।
শিক্ষার্থীক এই পরিবর্তনের সম্বন্ধেও ধারণা দিয়া অতি প্রয়োজনীয়। শিক্ষার্থীক সিহঁতৰ চৌপাশে হোৱা প্রকৃতি বস্তুৰ পৰিৱৰ্তন নিৰীক্ষণ কৰিব দিব লাগে। যেনে পানীৰ বিভিন্ন পৰিৱৰ্তিত ৰূপ, গৰম ঠাণ্ডা, বৰফ, জলীয় ভাৱ আদি নিৰীক্ষণ কৰিব দিয়া আৰু পৰিৱৰ্তন বৰ্ণনা কৰিবলৈ দিয়া। প্ৰতিনিশা একে সময়তে চন্দ্ৰৰ আকৃতিৰ পৰিৱৰ্তন মন কৰা আৰু ইয়াৰ লগতে শুক্লপক্ষ আৰু কৃষ্ণপক্ষৰ সময় বুজি পোৱা। এনেকুৱা ধৰণৰ কিছুমান প্ৰাকৃতিক পৰিঘটনা শিক্ষাৰ্থীক মন কৰিব দিব লাগে, যিবোৰ সিহঁতে বস্তুৰ পৰিৱৰ্তন সম্পৰ্কে নিৰীক্ষণ কৰিবলৈ শিকে আৰু জ্ঞান লাভো কৰিব পাৰে। অষ্টম ধাৰণাবিধ হৈছে প্ৰকাৰ। জীৱ বা জড় সকলোৰে বৈশিষ্ট্য, উপাদান, ধৰ্ম বেলেগ বেলেগ হয়। পৃথিৱীৰ বিভিন্ন প্ৰকাৰ দেখা যায়। কিছুমান প্ৰকাৰৰ পাৰ্থক্য কম আৰু গুৰুত্বহীন, আনহাতে কিছুমানৰ বৃহৎ পাৰ্থক্য আৰু গুৰুত্বপূৰ্ণ হয়। প্ৰজাতিৰ মাজত গাইগুটীয়াকৈ পাৰ্থক্য দেখা যায়। পখিলাৰ জীৱন চক্ৰ এটা যদি আমি তদন্ত কৰোঁ, দেখা যায় যে পখিলাৰ বৃদ্ধিৰ পৰিৱৰ্তে বিভিন্ন ৰূপ হয় আৰু এই পৰিৱৰ্তন সমান সময়ৰ ব্যৱধানত হয়। এই বৈশিষ্ট্য, উপাদান, ধৰ্ম আদিৰ ওপৰত জীৱসমূহৰ প্ৰকাৰ ভিন্ন হয়। শেষৰটি ধাৰণা হৈছে বিচিত্ৰতা। প্ৰাকৃতিক পৃথিৱীত বিভিন্ন ধৰণৰ বিচিত্ৰতা দেখা যায়। বিভিন্ন ধৰণৰ জলবায়ু, জীৱ জন্তু, পৰিৱেশ, উষ্ণতা আদিৰে পৃথিৱীৰ বৈচিত্ৰময় হয়। বৈজ্ঞানিক দৃষ্টিভংগীৰে এই বৈচিত্ৰতাৰ জ্ঞান শিক্ষাৰ্থীয়ে পোৱা উচিত। প্ৰাথমিক বিদ্যালয় শিক্ষাৰ্থীসকলে বুজিব লাগে যে প্ৰাকৃতিক পৰিস্থিতিৰ বা প্ৰাকৃতিক পৰিস্থিতিত জীৱন নিৰ্বাহৰ বাবে প্ৰকৃতিৰ ভিন্নতাৰ আৱশ্যক আছে। উদাহৰণস্বৰূপে ভিন ভিন জীৱই ভিন ভিন আহাৰ বা ভিন্ন আহাৰ গ্ৰহণ কৰে। জলচৰ প্ৰাণীয়ে খাদ্য বিচাৰি কেতিয়াও স্থলচৰলৈ নাহে। গতিকে আজি আমি এই বিষয়ে আলোচনা কৰিলোঁ যে পাঠ্যক্ৰম কি হয়, পাঠ্যক্ৰম আৰু পাঠ্যতালিকাৰ মাজত কেনেধৰণৰ পাৰ্থক্য হয়, পাঠ্যক্ৰম আৰু নিৰ্দেশনা কি, লগতে বিজ্ঞান শিক্ষাৰ বাবে প্ৰাথমিক স্তৰত পাঠ্যক্ৰম পৰিকল্পনা যোজনাৰ বাবে কোনকেইবিধ ধাৰণাৰ ওপৰত ভিত্তি কৰা হয়। ধন্যবাদ।